কাস্থ ফললয়া ৰাইখি হিৰিম্বা দমনে অস্থির পরাণ বিখন্ন জীবন চিন্তা বদনে অশ্রু বহে নয়নে মন্ত্রী মন্ত্রী লোয়া মাটি ও পাসার টব Loyan basa. স্বামী স্ত্রীগা শিরসা বন্দে পদুমাই মন্ত্রী এই মন্ত্রী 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 স্বামী স্বামী স্ত্রী হৃদয় বসে ইমান দিন হল এৰি থৈ যোৱাৰ এবাৰ মনত নপৰিলে তোমাৰ আমালৈ পত্নী পুত্ৰ ত্যাগ কৰি গুচি গলা কাব্যকৰ বুকুত হিৰিম্বাই জীৱনত কাৰোবাক হেৰুৱাইছো কাৰোবাক কৰিছো ত্যাগ আৰু তুমিও ভাবিলা আমাৰ মৃত্যু হিড়িম্বা কতপর তারা হিড়িম্বা কৰ্তব্যক দোহাই দি সকলো পাহৰিবা পত্নী পুত্ৰ আৰু নিষ্পত্তিয়ে স্বামীৰ বাবে লোৱা সেন্দুৰখিনিও হিড়িম্বা আজিকালি আচরণ তব হাই হাই এয়া তুমি কি কৈছা হাই বাছা হাই মই একো বুজিব পৰা নাই
হাই এয়া যে আই কোন হাই কোন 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 হাই কোন কোন এয়া যে পিতৃ তোর সন্মুখে আমার পিতৃ তোর সন্মুখে আমার তা পিতা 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 অতদিন ক'ত আছিলা পিতা ক'ত আছিলা তুমি পিতা আত্মঅহংকাৰত মত্ত হৈ নিচিনি নাজানি অজ্ঞানকৃতভাৱে লগালো অনেক দুখ পিতা ক্ষমা কৰা পিতা ক্ষমা কৰা পিতা পিতা তুমি স্রষ্টা তুমি দস্তা তোমার কৃপা ধন্য হৈ পদযাত্ৰা কৰিছো এই সংসাৰত কিন্তু পিতা কৰি এনে তুচ্ছ ব্যৱহাৰ অপৰাধ মই কৰিলো ভীষণ পিতা হাই অপৰাধ মই কৰিলো ভীষণ শাস্তি দিয়া পিতা শাস্তি দিয়া শাস্তি দিয়া মোক শাস্তি দিয়া পিতা শাস্তি দিয়া মোক শাস্তি দিয়া পুত্ৰ ঘটুলকচ নকৰিবা চিন্তা বিন্দু মানুহ দৈবিক বন্ধনীটো পিতা ঘটনাৰ প্ৰাকচক্ৰ পিতা নিয়ন্ত্ৰণ হয় যন্ত্ৰীৰ ইচ্ছাত পিতা তোমাৰ মোৰে মিলন দৈব্যৰ বন্ধনীটো পিতা অপুত্ৰ পিতা হেৰিম্বা আজিকালি আচৰণ তব লোক পাওঁতে পূৰ্বে প্ৰতিশ্ৰুতি দিছিলা তুমি বিসৰ্জিবা তুমি ৰাক্ষসাচাৰ কেনি গ'ল সেই নীতি সকলকে বিসৰ্জন কৰি কালৰ অতল গহ্বৰে স্বামী হিংসা নোহে জীৱনৰ কাম্য আমাৰ হত্যা হিংসা বিসৰ্জিলো বহু পূৰ্বতে এটি নৰবলি লাগে মাহেকে পহেকে নৰ বুলি সেই ৰীতি দিলে বিসৰ্জন পিতৃ পিতামহে জানো ক্ষমিব আমাক আপোনাৰ সন্মুখত কৰিছো প্ৰতিজ্ঞা আজি খন্তে ব্ৰত ভংগৰ ব্যৱস্থা দিলো বিসৰ্জন এটিকৈ নিৰীক্ষজনক নকৰি হত্যা কৰিছো মই সত্য অংগীকাৰ ধন্য মাতৃ ধন্য হলো আজি মই ধন্য হলো আজি কৰি থব প্ৰতিজ্ঞা মহান ধন্য হল আজি মোৰ পিতৃ দেৱতা বলা পিতৃ বলা যাওঁ আমি কুটিৰৰ অভ্যন্তৰলৈ পুত্ৰ ঘটুলকচ পিতা নাযাওঁ মই কুটিৰৰ অভ্যন্তৰলৈ পিতা বনবাসী জীৱন কেতিয়াও শেষেই হোৱা নাই হৈছিল বহু পূৰ্বেই হৈছিল নাই ইন্দ্ৰবস্ত্ৰ নগৰে আছিলো আমি অমীয়া সুখত ৰাজ্য ধন ঐশ্বৰ্য সম্ভাৰে পৰিপূৰ্ণ হৈ নাই কিন্তু হেৰিম্বা কালৰ কুটিল চক্ৰত পাশা খেলে পণবন্দী হৈ নাই হেৰুৱালো পুনৰ ৰাজ্য ধন ঐশ্বৰ্য সম্ভাৰ পিতা দদশ বছৰ বনবাস এবছৰ অজ্ঞাতবাস সেই যে বচন আমাৰ দদশ বছৰ বনবাস শেষ হ'ব প্ৰায়
অজ্ঞাত বা সমাগত এনে সময়ত চিনে যদি কোনোজনে পুনৰ হ'ব দ্বাদশ বছৰ বনবাস সেয়াহে হিড়িম্বা দিয়া আজ্ঞা ভাতৃসহ ৰৈ আছে দ্ৰুপদ নয়া সৌ সুদূৰত যাওঁ মই ভাতৃৰ সমীপে আকৌ অ কৰ্তব্যৰ তাৰণাত পাহৰি গৈছিলা পত্নী পুত্ৰ সমস্তজন হিড়িম্বা মিলনৰ এই মধুৰ বেলাত কিদৰে জনাও বিদায় নাথ হিড়িম্বা কিন্তু যাবই লাগিব আপুনি সত্য ৰক্ষাৰ হেতু কিন্তু নাথ যোৱাৰ আগতে বিদায় নাথ শুনা হিড়িম্বা শুনা দিছো মই অভয়বাণী অভয়বাণী অ হিড়িম্বা পুনৰ আহিম ঘূৰি যথা সময়ত এই কাম্যক কানন পুনৰ আহিবা তুমি দিছা প্ৰতিশ্ৰুতি দিছো প্ৰতিশ্ৰুতি হিড়িম্বাই কৰিব অপেক্ষা দিছা প্ৰতিশ্ৰুতি মানি লৈছো মই হিড়িম্বাই কৰিব কৰিব অপেক্ষা বিদায় দিয়া রাজাবা রাজাবা পিতা রাজাবা পিতা রাজাবা রাজাবা পিতা রাজাবা রাজাবা হাই হাই রাজাবা ক্রন্দন প্রতিশ্রুতি তুমুরা হে হরিনা তোমার বুঝে কোন বুঝে কোন বুঝে হিড়িম্বা প্ৰভু ঘটোৎকচ প্রভু তোমালোকৰ কাৰুণ্য ভৰা বিদায়খনত সন্দেহ সকাশৰ বাবে আহিছো আমি নিজে প্রভু চিন্তা নকৰিবা ভীমসেনৰ বাবে তেওঁলোকৰ দুখৰ অৱসান দিব সমাগত প্ৰায় অৱশ্যে ইয়াৰ বাবে সূত্ৰপাত হ'ব এক ভীষণ সমৰ তব পুত্ৰ ঘটোৎকচ সেই সমৰত পাণ্ডৱৰ পক্ষলৈ কৰিব সমৰ ইয়াৰ যোগেদি সাধিত হ'ব আমাৰ এক উদ্দেশ্য মহান ধন্য ধন্য হল জীবন আমার হিড়িম্বা প্ৰভু দিছো আশীৰ্বাদ যুগে যুগে প্ৰদীপ্ত হৈ থকা কাম্যক নন্দিনী ৰূপে ধৰাৰ মাইকী প্ৰভু কৰিছো ঘোষণা জয় কাম্যক নন্দিনীৰ জয় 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 প্রভু শ্রীকৃষ্ণর জয় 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 ধন্য ধন্য হল জীবন আমার আহাবাসা
জগত গুরুকে প্রণাম করি ধন্য করো জীবন আমায় জয় প্রভু শ্রীকৃষ্ণ জয় প্রভু শ্রীকৃষ্ণ জয় প্রভু শ্রীকৃষ্ণ জয় জয় জয়